দুটা চাওঁ সেইটো আমাৰ দুটা দাঁত গজিছে দেই ন গোসাঁই মোৰ ল'ৰা যিহেতু বৰ্তমান 11 মাহত সোমাইছে তো মই কি খুৱাওঁ আজি আপোনালোকক ৰুটিনখন শ্বেয়াৰ কৰিম হেল্ল' এভৰিৱান গুড মৰ্ণিং কি খবৰ আপোনালোকৰ আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ হাই কৈ দিয়া বেটা হেল্ল' এভৰিৱান গুড মৰ্ণিং এতিয়া বাজিছে 10:30 এতিয়া মোৰ খোৱা টাইম হৈছে বুলি কোৱা এতিয়া ল'ৰাক চুজি বনাই আনিছোঁ ল'ৰাক খুৱাব লৈছোঁ চ' চাই থাকক ভিডিঅ'টো আৰু মোৰ ল'ৰা যিহেতু বৰ্তমান 11 মাহত সোমাইছে তো মই কি খুৱাওঁ আজি আপোনালোকক ৰুটিনখন শ্বেয়াৰ কৰিম আৰু আপোনালোকৰ যদি এনে ধৰণৰ 9 মাহৰ বা 11 মাহৰ শিশু আছে আপোনালোকে কি খুৱায় মোৰ সৈতে শ্বেয়াৰ কৰিব মোৰো হেল্প হ'ব আৰু মই ল'ৰাক কি খুৱাই আছোঁ আপোনালোকৰ সৈতে আজি শ্বেয়াৰ কৰিম চ' ভিডিঅ'টো শেষলৈকে চাওক ব'লা গোসাঁই এতিয়া খাব লাগে আমাৰ ল'ৰা ৰিয়েলত 9 মাহত সোমালে কিন্তু যিহেতু সি 7 মাহত জন্ম হৈছে গতিকে 11 মাহত সোমাইছে কিন্তু দেখাত ল'ৰা 9 মাহৰ ল'ৰা নিচিনা এতিয়া তাক খুৱাবলৈ আৰম্ভ কৰোঁ এতিয়া ল'ৰাক বৰ্তমান খুৱাই আছোঁ এয়া মই খুৱাইছোঁ চুজি বনাওঁতে মই আলমণ্ড কাজু আৰু মাখানা গুড়ি কৰি যে ৰাখিছিলোঁ সেয়া গুড়ি দি দিছোঁ চুজিখিনি বনাওঁতে আৰু লগতে নানপুৰ গাখীৰ মিক্স কৰি তাক তেনেধৰণে খুৱাওঁ আৰু কেতিয়াবা তেনেধৰণে চাগুও খুৱাওঁ আৰু লগতে উখোৱা চাউলৰ পিঠাগুড়ি তেনেকৈয়ে খুৱাওঁ মাখানা গুড়ি মিক্স কৰি আৰু নানপুৰ গাখীৰ মিক্স কৰি তেনেধৰণে খুৱাওঁ ল'ৰা মানে এইটো টাইমত টোপনি লাগে টোপনি লগাৰ আগতে মই এনেকৈ খুৱাই দিওঁ নহয় খুৱাই দিয়াৰ পিছত সি টোপনি যাব এতিয়া তাক আছোঁ মই খুৱাই সি খোৱাৰ পিছত যাব টোপনি নগোসাঁই খাই লোৱা আমাক ল'ৰাক খুৱাবলৈ যে ইমান দিগদাৰ পাওঁ নহয় মানে নেখায় একো বস্তু নেখায় মই বনাই কৰি দিওঁ খাই মানে অলপমান খাব গোটেইখিনি নাখায় যিখিনি বনাওঁ এতিয়া সি খাব পৰা হৈছে কিন্তু সি নাখায় তাৰপিছত আকৌ মাজে মাজে মই তেনেকৈ দুপৰীয়া টাইমত জুচ দিম দিয়া গোসাঁই দিয়া অ'টো চোৱাচোন অ'টো চোৱা অকৰা নকৰে গোসাঁই অকৰা নকৰে অ'টো পোকটো আহিছে চোৱাচোন আমাৰ পোক আহিছে এইটো ল কিবা এটা হাতত দি এনেধৰণে খুৱাব লাগে নহ'লে মানে দিগদাৰ খুৱাবলৈ থু কৰি দিয়ে মুখত সি যে লেতেৰা হয় ময়ো লেতেৰা হ'ব লাগে তেনেকুৱা গোসাঁই কি কৰি ল'লা এবাৰ কাপোৰখনত মুচি দিওঁ ইচ লেতেৰা দেখিছেনে নেখায় যুদ্ধ কৰিব লাগে খোৱা সময়ত চা হাতখনত লগাই লৈছা বা হাতত মোক গোটেই গাটোতে লগাই দিলা ইচ ৰবা এতিয়া ল'ৰা খুৱাই মেলি হৈ গ'ল তাক সদায় খুৱাবলৈ 1 ঘণ্টা লাগে তাক যুঁজিব লাগে খুৱাবলৈ সি এনেকৈ অলপ খাই পেলাইও তাৰ আমনি লাগে মানে খাব মন নোযোৱা হয় চ' এতিয়া খুৱাই হৈ গ'ল তাক খুৱালে মানে ময়ো লেতেৰা হ'ব লাগে থু কৰি দিব খাব মন নহ'লে কিবা কৰিব তেনেকুৱা দুটা মই এফালে আহিলোঁ তুমি সেইফালে গ'লা দুটা চাওঁ সেইটো আমাৰ দুটা দাঁত গজিছে দেই ন গোসাঁই এটা দাঁত গজিছে সৰুকৈ ভালকৈ ওলোৱা নাই আৰু এতিয়া সি টান বস্তু কিবা কামুৰি থাকিব বিচাৰে সেইকাৰণে মই তাক মানে সেই এটা মৌচুমী দি থৈছোঁ আকৌ সেইপিনে এটা তিয়ঁহ দি থৈছোঁ সেইটো তিয়ঁহটো তাত পৰি আছে কিবা কামুৰি থাকিব পালে ভাল পায় সি গোসাঁই দাঁত গজিছে তোমাৰ দাঁত গজিছে তুমি কিবা খাব বিচাৰা এতিয়া গোসাঁই উইটু এইফালে খেলি আছা খাবলৈ খেলি আছা তুমি এতিয়া তোমাক খুৱাই থাকোঁতে দেখোন তোমাৰ হামু আহিছিল এতিয়া হামুটো ক'ত গ'ল মই খুৱাই থাকোঁতে তাৰমানে একে টোপনি আহিছিল এতিয়া তাৰ টোপনিটো ক'ত গ'ল নাজানো খেলিব পাৰে একে টোপনিটো নাইকিয়া হৈ গ'ল আৰু হয়নে গোসাঁই নো এইটো গোসাঁই এইটো তিয়ঁহ মৌচুমী চব দি থৈছোঁ তাক গোসাঁই মানুহ
দেখিছেনে চাৰিও পিনে মই গাৰু দি থৈছোঁ তথাপিও সেই গাৰুৰ ওপৰেদি সি পাৰ হৈ আহে গুক 10:30 তাক সেয়া চুজি খোৱালোঁ এতিয়া চুজি সেই আলমণ্ড কাজু আৰু মাখানা গুড়ি মিক্স কৰি নানপুৰ গাখীৰ মিক্স কৰি খুৱাই দিছোঁ তেনেকৈ আকৌ তাক মাজতে মই জুচ খুৱাওঁ জুচ মানে কি মৌচুমী জুচ খুৱাওঁ জুচটো মানে মই মিক্সিত পূৰা পিচি নিদিওঁ কাৰণ মিক্সিত পিচি দিলে মৌচুমীৰ যোনবোৰ হেৰি হয় খিতাবোৰো গুচি যাব সেইটো কাৰণে মই হাতেদি অলপ এনেকৈ সেই চেপি পিনি তেনেকৈ মানে ৰসটো দি দিওঁ তাৰপিছত আকৌ মাজতে হেৰিও খুৱাওঁ দুপৰীয়া টাইমত আৰু ডালিমৰ জুচ খুৱাওঁ জুচ মানে কিনাটো নহয় বাৰু ডালিম কিনি অনা গুটিখিনি উলিয়াই ধুনীয়াকৈ হাতেদি এনেকৈ হেৰি কৰি পেলাই মোহাৰি পেলাই ৰসটো খুৱাই দিওঁ তেনেকৈ তো মৌচুমী জুচ ডালিমৰ জুচ খুৱাই আছোঁ বৰ্তমান অৰিজিনেলটো কিনা জুচটো নহয় বাৰু তাৰপিছত আকৌ লগতে যেনেকৈ চুজি খুৱাইছোঁ তেনেকৈ মাজে মাজে চাবু খুৱাওঁ মাখানা আৰু কাজু আলমণ্ডৰ গুড়ি মিক্স কৰি নানপুৰ গাখীৰ মিক্স কৰি কাৰণ গাখীৰটো দিলে সোৱাদ এটা আহে যিহেতু খাই ভাল পায় কাৰণ মই তাৰ যিকোনো খোৱা বস্তু মই চেনি নিমখ একো নিদিওঁ গাখীৰটো বাহিৰে গতিকে গাখীৰটো সোৱাদ নাপালেতো নাখাব চেনি নিমখ যিহেতু নিদোৱে চ' সেনেকৈ খুৱাওঁ আৰু উখোৱা চাউলৰ পিঠাগুড়ি মাজে মাজে উখোৱা চাউলৰ পিঠাগুড়ি দিওঁ এক টাইম তেনেকৈ দিওঁ আকৌ কিনা ইজাম এটা আছে সেইটো মুগ দাল আৰু উখোৱা চাউলৰ পিঠাগুড়ি মিক্স কৰা হৈ আছে বুলি লিখা আছে তো সেইটোও দিওঁ গৰম পানীত মিক্স কৰি পিনি তেনেকৈ মাজে মাজে চব খুৱাই থকা হয় আৰু কেতিয়াবা আমি ভাত খালে যদি সি খাব ইচ্ছা কৰে তেতিয়া ভাত মাছ খানি পিনি তেনেকৈও দিওঁ সেনেকৈ নাখায় বাৰু দুটা এটা ভাতেই খায় তেনেকুৱা টাইপৰ যিহেতু ভালকৈ খাব পৰা হোৱা নাই ভাত চ' সেয়া আৰু কেতিয়াবা কণী কুহুমটো হেৰি কৰি মিক্স কৰি পেলাই ভাতৰ লগত অকণমান পানী দি ফেনেকি তাৰপিছত তেনেকৈও দিওঁ কিন্তু বহুত নাখায় অকণমানে খায় ইমান কণী মিনিয়ে খাব বেছি নাখায় ভাতটো সেইটো কথা এতিয়া তাৰ টোপনি আহিছে টোপনি যাব তো টোপনি যোৱাৰ আগতে মই এনেধৰণে যদি খুৱাই দিয়াৰ পিছত সেই টোপনি যায় আৰু তাৰপিছত মই নিজৰ কামখিনি কৰিব পাৰোঁ ভাবিলোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ যিহেতু ল'ৰা এতিয়া অলপমান ডাঙৰ হৈছে 11 মাহতে সোমাইছে গতিকে মানে ভাবিছোঁ ল'ৰা খোৱাৰ ৰুটিনখন আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ এতিয়ানো মই কি খুৱাই আছোঁ তাক তেনেকৈ ভাবিলোঁ আৰু এইপিনে দেখিছেনে চকীত এইবোৰ ব্লাউজ কাটি থৈছোঁ 7টামান ব্লাউজ কটা হৈ আছে চিলাব লাগে চ' কাটি থৈছোঁ চিলাব টাইম পোৱা নাই টাইম পোৱা মাজে মাজে চিলাম আৰু দুযোৰ চাদৰ মেখেলা আছিলে চাদৰ মেখেলা এযোৰ চিলাই দিলোঁ আৰু এযোৰ চিলাব লাগিব চ' সেই চাদৰ মেখেলা দুযোৰ ফাৰ্ষ্ট চিলাম তাৰপিছত ব্লাউজ 7টা আছে চ' সেই ব্লাউজকেইটা কাটি ৰাখিছোঁ এইপিনে চকীতে থৈ দিছোঁ যোৱাকালি ৰাতি মানে কাটিছিলোঁ যে চ' সেইকাৰণে চকীতে থৈ দিলোঁ ই শুলে মানে সন্ধিয়া তেনেকৈ চিলাওঁ লাইট জ্বলাই বাকী দিনততো কাপোৰ কানি ধোৱা মেলা ভাত বনোৱা মেলা ল'ৰাক চম্ভালোতে দিনটো যায় দিনত চিলোৱা টাইম নহয় তো ৰাতি যেতিয়া দেউতাকে থাকে দেউতাকৰ লগত তাক দি ভাত বনোৱা টাইমলৈ মানে 6টামান বজাৰ পৰা 8টামান বজালৈ 2 ঘণ্টামান সেনেকৈ কাম কৰোঁ মিলাই মেলি মেচিনৰ কাম কৰোঁ আৰু ল'ৰা দেখিছেনে নাথাকে কোচত নামি যায় আৰু এতিয়া কি হৈছে তাক মানে খোজকাঢ়াই লৈ ফুৰিব লাগে আৰু সেইটো নিজে খোজকাঢ়িব পৰা হোৱা নাই ধৰিলে খোজকাঢ়ি যায় ধৰি থাকিলে এজন মানুহ পিছে পিছে লাগে ধৰি থাকিবলৈ গতিকে দিনটো তেনেকৈয়ে যায় চ' সেয়াই গোসাঁই কি কৰি আছা খাই আমাৰ কিন্তু খোৱা বোৱাত একেবাৰে ৰাপ নাজানেনে মই জবৰদস্তি কৰি খুৱাওঁ যিকোনো বস্তু খোৱালেও 1 ঘণ্টা লাগিব খুৱাওঁতে ইয়াতো হাতত কিবা দিব লাগিব এইটো লোৱা বুলি ইয়াতো কিবা পোক দেখাব লাগিব কিবা চৰাই দেখাব লাগিব তেনেকৈ ভুলাই মেলি খুৱাব লাগে কাৰণ পেটটোতো ভৰিব লাগিব যি টি কৰি হ'লেও খুৱাব লাগিব তেনেকৈ খুৱাওঁ আৰু কিন্তু বেলেগ ল'ৰা ছোৱালীৰ নিচিনা মানে খোৱাত ইমান ৰাপ নাইকিয়া মানে জবৰদস্তি খুৱাব লাগে তেনেকুৱা অলপ খাব তাৰপিছত আৰু নোখোৱা হয় গতিকে মই আজিকালি কমকৈ বনাওঁ বস্তুটো কাৰণ কিনা বস্তু ইমান দাম নানপুৰৰ গাখীৰটো 750 নেকি নে 700 কিবা 70 টকা তেনেকুৱা কিবা চ' ইমান পেলাব মন নাযায় আৰু তাক মই এক্সট্ৰা নানপুৰৰ গাখীৰটো যেনেকৈ বেলেগ ল'ৰা ছোৱালীক গৰম পানীৰ লগত দিয়ে মই তেনেকৈ নিদিওঁ বাৰু সি মোৰ গাখীৰে খায় তো ব্ৰেষ্ট ফিডিঙে কৰাওঁ তাক মই কিন্তু নানপুৰৰ গাখীৰটো সেই পিঠাগুড়ি চুজি বা চাগু যি বনাওঁ তাৰ লগতহে মিক্স কৰি দিওঁ এক্সট্ৰাকৈ দিলে তাৰ পেটটো মানে মাতি থাকে গতিকে মই এক্সট্ৰাকৈ নিদিওঁ আৰু যিহেতু সি টাইম মোৰ গাখীৰ খায় গতিকেও নিদিওঁ একেবাৰে গাখীৰ যদি নাপায় মাকৰ গাখীৰ তেতিয়া দিয়াটো বেলেগ কথা সেইটো কথা চ' আজি ভিডিঅ'টো ইমানখিনি ল'ৰাই দুষ্ট কৰি আছে এটা পেটিছ আছে পেটিছটো দলিয়াই লৈ ঘূৰিছে মানে পলিথিনটো কিবা এটা নহয় কিবা এটা হাতত লাগে আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ বাই বাই নেক্সট ভিডিঅ' লগ পাম লাভ ইউ অল